এক চাঞ্চল্যকৰ হত্যাকাণ্ড। এগৰাকী পঞ্চম শ্ৰেণীৰ ছাত্ৰৰ মৃতদেহক কেন্দ্ৰ কৰিয়েই তীব্ৰ চাঞ্চল্য। এটা পুখুৰীতেই পৰি থকা অৱস্থাত উদ্ধাৰ হ'ল ছাত্ৰগৰাকীৰ মৃতদেহ। মৃত ছাত্ৰগৰাকীৰ নাম মফিজুল হক। জাকলিবিল পথাৰৰ ভিজিপিয়ে জনায় যে মানে 11 বছৰৰ শিশু মফিজুল হককে মানে মৃততে মানে গাঁৱৰ পুখুৰী পাৰত মৃততে থাকে বুলি জনায়। আমি তাত গৈ কিনি উদ্ধাৰ কৰোঁ আৰু পিএমৰ কাৰণে ইনকুৱেষ্ট কৰিলোঁ। ইনকুৱেষ্ট এই বৰনগৰ চাৰ্ভাৰ অফিচাৰক ইনকুৱেষ্ট কৰিছে, তেখেতো আহিছে আৰু প্লাছ আমি ডেড বডিটো উদ্ধাৰ কৰি কিনি এতিয়া পিএমলৈ লৈ যাম। আৰু ৰাইজৰ মানে অভিযোগ মতে ছাছপেক্টেডলি আমি দুজন মানুহক আটক কৰিছোঁ, এপ্ৰিহেণ্ড কৰিছোঁ। এতিয়া বৰ্তমান এতিয়া তদন্ত চলি আছে, এতিয়া কি হয় কোনটো এংগলত আমি চাই আছোঁ, কি কাৰণটো কি কেনেকুৱা মানে মাৰ্ডাৰ হৈছে নে বা কি হৈছে এতিয়া আমি তদন্ত চলাই আছোঁ। উল্লেখযোগ্য যে বৰপেটা ৰোডৰ আদৰ্শ জাতীয় বিদ্যালয়ৰ পঞ্চম শ্ৰেণীত অধ্যয়নৰত অৱস্থাত আছিল এগৰাকী ছাত্ৰ মফিজুল হক। আৰু বুধবাৰে সন্ধিয়াৰ পৰাই নিখোজ হৈ আছিলে মফিজুল হক নামৰ পঞ্চম শ্ৰেণীৰ এই ছাত্ৰগৰাকী। কিন্তু বৃহস্পতিবাৰে জাকলিবিল গাঁৱৰ এটি পুখুৰীত মফিজুল হকৰ মৃতদেহ প্ৰত্যক্ষ কৰে স্থানীয় ৰাইজে। ততাতৈয়াকৈ খবৰ দিয়া হ'ল আৰক্ষীক। শিমলাগুৰি আৰক্ষীয়ে ঘটনাস্থলীত উপস্থিত হৈয়ে মৃতদেহটো উদ্ধাৰ কৰি মৰণোত্তৰ পৰীক্ষাৰ বাবে প্ৰেৰণ কৰে। স্থানীয় লোকৰ অভিযোগ, পৰিয়ালৰ লোকেই পৰিকল্পিতভাৱে হত্যা কৰিছে পঞ্চম শ্ৰেণীৰ ছাত্ৰগৰাকীক। শফিকুল ইছলাম আৰু ৰফিকুল ইছলাম নামৰ দুই ভাতৃয়ে এই হত্যাকাণ্ড সংঘটিত কৰাৰ অভিযোগ তুলিছে স্থানীয় লোকে। বৰ্তমান শিমলাগুৰি আৰক্ষীয়ে দুয়ো ভাতৃক আটক কৰি আৰম্ভ কৰিছে তদন্ত। কেমেৰাত জাহিৰুলৰ সহযোগত খাৰিজা বিজনীৰ পৰা কপিল দাসৰ প্ৰতিবেদন, ঈশান নিউজ।